নমস্কাৰ বন্ধুসকল, ইণ্ডিয়ান পোষ্টৰ পৰা জি ডি এছ পদ মুকলি হৈছিলে এ বি পি এম, বি পি এম আৰু ডাক সেৱকৰ। আৰু অসমত প্ৰায় 407টা পোষ্ট আছিলে আৰু অহাকালি ইয়াৰ শ্বৰ্ট লিষ্ট জাৰি কৰিলে, যিসকলে অপেক্ষা কৰি আছিলে যেন ৰিজাল্ট কেতিয়া দিব, তেওঁলোকৰ অপেক্ষাৰ অন্ত পৰিলে। অহাকালি অফিচিয়েলি ৰিজাল্ট আহি গ'ল। আহকচোন সেই ৰিজাল্টখন আমি কেনেকৈ চাম। আপোনালোকে গুগলত গৈ জি ডি এছ বুলি চাৰ্চ কৰিব, জি ডি এছ যিটো ফাৰ্ষ্ট ইণ্টাৰফেচ দেখিছে, ইণ্ডিয়ান ইণ্ডিয়া পোষ্ট জি ডি এছ অনলাইন, তাত ক্লিক কৰিব। আপোনালোকে ক্লিক কৰাৰ পিছত এইটো ইণ্টাৰফেচ আহিব আৰু আপোনালোকে লেফ্ট চাইডত দেখিব যিটো নিউকে আহি আছে, শ্বৰ্ট লিষ্টেড কেণ্ডিডেট, আপোনালোকে তাত ক্লিক কৰিব। আৰু যিসকলে নিজৰ নিজৰ ষ্টেটত, যিসকলে ষ্টেটত দিছিলে তেওঁলোকে নিজৰ নিজৰ সেইটো চাব পাৰে। যেনেকৈ আমি অসমৰ হয়, অসমৰ ষ্টেটটো ক্লিক কৰিব। অসমত ক্লিক কৰালৈকে এইটো ডাউনলোড এগেইন বুলি আহিব। এইটো ডাউনলোড মই অলৰেডি ডাউনলোড কৰিছিলোঁ, সেইটো কাৰণে এতিয়া আমি পি ডি এফ ভিউৱাৰত চাব পাৰিম। আপোনালোকে ইয়াত গৈ আপোনাৰ যোনটো ডিভিজনৰ পৰা আপোনালোকে এপ্লাই কৰিছিলে, আপোনালোকে সেই ডিভিজনটো চাব পাৰিব। আপোনালোকে প্ৰথমতে কাছাৰ আছে, কাছাৰৰ পিছত দৰং আছে, দৰং ডিভিজনৰ পিছত আপোনালোকৰ আছে ডিব্ৰুগড় ডিভিজন, ডিব্ৰুগড় ডিভিজন পিছত আছে গোৱালপাৰা ডিভিজন, গোৱালপাৰা পিছত আছে আপোনালোকৰ নগাঁও ডিভিজন, নগাঁও ডিভিজনৰ পিছত আছে আপোনাৰ নলবাৰী ডিভিজন, নলবাৰীৰ পিছত আছে আপোনাৰ শিৱসাগৰ, তাৰপিছত আৰ এম এছ জি এইচ যিটো গুৱাহাটীৰ হয়, তাৰপিছত আপোনাৰ তিনিচুকীয়া ডিভিজন। আপোনালোকৰ যদি যিটো ডিভিজনত কৰিছিলে আপোনালোকে সেইটো ডিভিজন ধুনীয়াকৈ চাই পেলাই নামটো চাব, যদি যিসকলে পাইছে তেওঁলোকক কংগ্ৰেচুলেশ্যন। আৰু ইয়াৰ পিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, আৰু যদি ডকুমেণ্ট ভেৰিফিকেশ্যনত কাৰোবাৰ খেলিমেলি হয় তেন্তে আকৌ ছেকেণ্ড এখন লিষ্ট জাৰি কৰিব। যিসকলৰ অহা নাই নাম তেওঁলোকে অলপ অপেক্ষা কৰক, কাৰণ যোৱাবাৰ 7খন মেৰিট লিষ্ট ওলাইছিলে, এবাৰো ওলোৱা চান্স আছে। কাৰণ এনেকুৱা বহুতবাৰ হয়, কমেও 4-5খনমান লিষ্ট ওলাই যায় প্ৰতিখন ষ্টেটতে। যোৱাবাৰ আমাৰ অসমত 7খন ওলাইছিলে। আৰু যিসকলে পাইছে তেওঁলোকে ডকুমেণ্টছ কি কি ডকুমেণ্টছ লাগিব গোটেইখিনি যোগাৰ কৰি থৈ দিয়ক, কাৰণ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে সোনকালে মাতি দিব পাৰে আপোনালোকক। সকলো মেডিকেল চাৰ্টিফিকেট হওক, আপোনালোকৰ হাই ছেকেণ্ডেৰী চাৰ্টিফিকেটখন হওক, মাৰ্কশ্বিট হওক, অৰিজিনেল ডকুমেণ্ট লৈ ল'ব। সেইবিলাক ডকুমেণ্ট ভেৰিফিকেশ্যনত কি কি লাগিব মই লাগিলে জনাই দিম আপোনালোকক, এটা এক্সট্ৰা ভিডিঅ' বনাই। যদি আপোনালোকক প্ৰয়োজন হয় তেন্তে মোক জনাব কি কি ডকুমেণ্টছ লাগিব পাৰে। ঠিক আছে, আপোনালোকে যদি নিজৰ নামটো আহিছে মোক জনাব কমেণ্টত, কাৰণ কোনোবাৰ যদি নাম পাইছে যেন ইণ্ডিয়ান পোষ্ট অফিচত, কাৰোবাৰ যদি নামিছে তেন্তে কমেণ্টত জনাব যেন মই চিলেক্ট হৈছোঁ বুলি। এইখিনিয়ে আছিলে, আপোনালোকে ভালকৈ চাই ল'ব। এখন হ'ল ফাৰ্ষ্ট শ্বৰ্ট লিষ্ট, আৰু ইয়াৰ পিছত আৰু লিষ্ট আহিব পাৰে, লিষ্ট 237 যোৱাবাৰতো 7খন আহিছে, এইবাৰো আহিব পাৰে, সেইটো কাৰণে নিশ্চিন্ত থাকক। যদি কাৰোবাৰ পাৰ্চেণ্টেজ 90 ওচৰাওচৰি আছে তেওঁলোকে নিৰাশা নহ'ব যেন মোৰ নামটো নাহিলে, এক মাৰ্কক এক মাৰ্কৰ কাৰণে নাহিলে, তেওঁলোকে নিৰাশা নহ'ব, আপোনালোকৰ আহিবও পাৰে নেক্সট লিষ্টত। আজিলৈ ইমানেই আছিলে, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি আপোনালোকক ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ওপৰত ভিডিঅ' বনাব লাগে তেন্তে মোক কমেণ্টত জনাব। ধন্যবাদ।